নমস্কাৰ বন্ধুসকল, আজি বি ডি ব্লকলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি বম ব্লক এটা বনাবলৈ আগবাঢ়ি গৈছোঁ। আমাৰ মোৰ লগত আছে আমাৰ ৰাজু, আমি এতিয়া গোগামুখলৈ গৈ আছোঁ। মোৰ খুৰা পুতেক ভাইটি টিং ফেক্টৰীলৈ, আপোনালোকক ডিটেইলছ টিং ফেক্টৰীটো কেনেকৈনো বনাইছে আজি বিশ্বকৰ্মা পূজা দেখাম। ব'লক গৈ থাকোঁ। বৰ্তমান আমি শংকৰলৰ ওচৰত পাইছোঁহি, মই গৈ আছোঁ বৰ্তমান। আপোনালোকে গম পাইছে চাগে, গোগামুখলৈ আমাৰ ভাইটি টিং ফেক্টৰীলৈ বলক প্রথম পা একদম লাস্ট লকে ভিডিওটো চাব। আজি নো কি কি ওলায় টিং ফ্যাক্টরি। মানুহ একদম কম যেহেতু আজি বিশ্বকর্মা পূজা, একদম মাল পানী চাইলে পাই গ'লে আমি এফালে যাব লাগিব। ঠিক আছে নাই, মজা হ'ব। একদম ফাংচন গোগামুখ
বৰ্তমান আমি আহি পাই গলো হে আমা টিংপাত ফেক্টৰীত আমাৰ আপেল ভাই আছে নমস্কাৰ দিয়া আমা ইয়াতে কি কি মেচিন আছে বৰ্তমান এটো ডিজে ন আমাৰ কাইনা থাকিলে ব্যৱহাৰ হয় আমাৰ ডিজে হয় ডিজে ন কাইনা থাকিলে ব্যৱহাৰ আৰু এটো কি হয় মেচিন হয় এটো বৰ্তমান ইয়া আহি থৈছে টেম্পুলৰ কাৰণে আমাৰ ধান বনাব কাৰণে মানুহ ঘৰে ঘৰে আপোনাৰ ধানটো বনাব পাৰে মানে ঘৰে ঘৰে ট্ৰেক্টৰ লগাই পিনে ট্ৰেক্টৰ দি চলাই একো বিজনেছত হৈছে ন হয় হয় মেইন আপোনাৰ এই টিঙৰ মেচিনটো কোনটো টিঙৰ মেচিনটো আপোনাৰ এইটো হয় সেইটো ন এইটো দেখোন টিপাল দি ঢাকি ৰখি যায় ঢাকি ৰখি যায় এতিয়া বৰ্তমান আজি হেৰি পূজা হৈ আছে যে মানুহে অকণমান চেফটি কাৰণে ৰখা হৈছে এতিয়া কি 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 ব্ৰেণ্ডৰ টিং পায় আপোনাৰ ব্ৰেণ্ডৰ জিন্দালৰ ব্ৰেণ্ডৰ পায় জিন্দালৰ জিন্দালৰ আমাৰ এইফালে আজি ইয়াত বিশ্বকৰ্মা পূজা পূজা পাতিছে এই মূৰ্তি ধুনীয়াকৈ ধাম ধুমে বিশ্বকৰ্মা পূজা পতা হৈছে ন আজি কিমান দিন হ'ল আমাৰ ফেক্টৰী ষ্টাৰ্ট হোৱা আপোনাৰ তিনিমাহমান হৈ গ'ল তিনিমাহমান হৈ গ'ল ন এই কিমান এম এমৰ পৰা কিমান এম এমলৈকে ইয়াতে টিং পায় আপোনাৰ 30-45 এম এমলৈকে ইয়াতে আপোনাৰ পাই যাব 30-45 ন লখিমপুৰতকৈ ইয়াত অলপ সস্তাত পোৱা হ'ব ন সস্তাত পোৱা হ'ব যিহেতু আমাৰ ইয়াতে বনে বস্তুটো হয় জানো হয় বিশেষকেনে আৰু এটা মেচিন আছে এইটো মেচিন কি এইটো বেষ্ট আপোনাৰ ৰেজিং বনাবলৈ ব্যৱহাৰ কৰা হয় এইটো ৰেজিঙৰ কাৰণে হয় ন হাইড্ৰলিক প্ৰেছাৰ হয় হাইড্ৰলিক প্ৰেছাৰ হয় আৰু এটা মেচিন দেখিছিলোঁ এই দেখাত আছে এইটো এটা মেচিন এইটো আপোনাৰ টিংটো আগ চাইডে বেণ্ডিং কৰি দিবলৈ ব্যৱহাৰ কৰা হয় টিংটো আগ চাইডে বেণ্ডিং হৈ যায় টিংটো আপোনাৰ চেম্পুল দেখাই দিছোঁ আমাৰ চেম্পুল ইয়াত কি কৈ যাব না হাই কৈ দিয়া এয়া আমাৰ টিংপাত এনেকৈ আমাৰ চেম্পুলৰ কাৰণে বনাই ৰখা আছে টিংপাতটো আপোনাৰ এনেকৈ বেণ্ডিং হয় সেইটো মেচিনটো কৰা হয় এনেকৈ বেণ্ডিং কৰা হয় এইবোৰ আমাৰ ৰেজিং ন হয় এনেধৰণে আমাৰ ইয়াত টিংপাত চেম্পুলৰ কাৰণে বনাই ৰখা আছে আপোনালোকক যদি টিংপাত প্ৰয়োজন হয় আমাৰ বি ডি এণ্টাৰপ্ৰাইজলৈ আমন্ত্ৰণ জনালোঁ ইয়াত খুব ভাল উন্নত মানদণ্ডৰ আপোনাৰ জিন্দাল কোম্পানী টিং পোৱা হয় নহয় জানো খুব ভাল মানে আপোনাক গ্ৰাৰাণ্টি দিয়া হ'ব আৰু ডেলিভাৰী ফ্ৰী নহয় জানো ডেলিভাৰী ফ্ৰী আপোনাৰ লখিমপুৰতকৈ বহুত কম দামত লখিমপুৰতকৈ মিনিমাম আপোনাৰ 10 টকা কম দামত ইয়াত উপলব্ধ হয় আপোনালোকে অসমৰ যিকোনো ঠাইলৈ আমাৰ ইয়াৰ ফেমিলিও আহিছে হাই কৈ দিয়া তাৰপিছত আজি কি আমাৰ ইয়াত খানা কি চলিছে আজি খানা আপোনাৰ পুৰি চব্জি পনীৰ পুৰি চব্জি পনীৰ দেখাব নেকি আমিও খোৱা নাই খাম আৰু এই পিছফালেও আমাৰ টিং আছে ষ্টকত নহয় জানো ইয়াতো অলপ টিং আমাৰ বনাই থকা আছে টাইলছ প্ৰফাইল হয় এইটো কি ক'লে এইটো টাইলছ প্ৰফাইল টাইলছ প্ৰফাইল হয় হয় এইটো আপোনাৰ নহয় মানে আমাৰ ঘাট ঘাট আপোনাৰ ঘাট ঘাট আছে এইটো অলপ ষ্টাইলিছ হয় ইয়াত কালাৰ আপুনি চব যিকোনো কালাৰৰ টিং পাব আপোনাৰ নিজৰ পচন্দমতে কালাৰ চিলেকশ্যন কৰিব পাৰিব বিশেষকৈ আমাৰ ফেক্টৰীটো বিশেষ দিন হোৱা নাই এইবোৰ টিং চিং লগাবলৈ আছে মোটামুটি আৰম্ভ কৰি থকা হৈছে মোটামুটি আমাৰ ইয়াৰ পৰা ডেলিভাৰী চলি আছে ন ডেলিভাৰী চলি আছে মাজুলী আপোনাৰ এইফালে চিমেনচাপৰি শিৱসাগৰ ডিব্ৰুগড় এনেকৈ আমাৰ ডেলিভাৰী চলি আছে আমাৰ ইয়াৰ ওচৰ পাঁজৰ কাৰোবাক যদি দৰকাৰ হয় নহয় জানো হয় হয় আমাৰ ইয়াৰ পৰা ল'ব পাৰিব বৰ্তমান গৈ আছে গৈ আছে ন আমাৰ ইয়াতে একদম পুৰি বনাই আছে পুৰি চাম দেই বৰ ধুনীয়া ধুনীয়া পুৰি বনাইছে হেল্ল' কি বনাইছা তুমি পুৰি বনাই আছো পুৰি পুৰি আদায় হ'ল বুলি কৈছে ইমানখিনি থাকোঁতে আদায় হ'ল বুলি কৈছে আৰু কি কি বনালে পনীৰ চব্জি পনীৰ চব্জি বনালা ন তোমাৰ ঘৰ কোন জেগা পানীগাঁও লখিমপুৰ লখিমপুৰ পানীগাঁও বাপ ইয়াত আহি পাই গ'লা ঠিক আছে ঠিক আছে নমস্কাৰ বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানেই আৰু ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব দেই দেই
নেক্সট ভিডিও আহি আছে।